Hello everyone, namaskar. Hokolo ke Jyotismita Bora dance world le swagatam janaisu. Aru aji nitto dhara eta khotriya nitto aru srishtishil nitto competition organize korise. Actually ami organize korisu aru ephale ma bhonti aru data bidot kam kori ase kibali bi. Ami ahilu aru competition tu hobo yate Hongore Kola District kendra apnalok ebar mo dekhai di. Ate asu Hongore Kola District kendra te yat stage decoration kori ase aru ei phale yate bohi asu stage tu sajai ase sai asu আৰু প্ৰায়খিনি কাম হৈ গৈছে সৰুকুৰা কাম কিমান আছে এটা কৰি ঘৰ যাম আৰু ক্লাছ আছে ক্লাছ কৰি ঘৰ যাম নি আৰু আপোনালোকক কালি দেখাম ভালকে সব আৰু এটা ডেটা বহি আছে আৰু সব ঠিকঠাক কৰি ঘৰ যাম আমাৰ নিত্য ধৰাই দুটা বছৰ সম্পূৰ্ণ কৰিলে আৰু যোৱাবাৰ বাৰু ভালকে প্ৰগ্ৰাম পাতিছিল এবাৰ তেনেকে একো অনুষ্ঠান কৰা নাই কম্পিটিশন দে পাতিছো ফটিয়া নিত্য আৰু সৃষ্টিশীলৰ গতিকে কাইলৈ আপোনালোকক সব ভালকে দেখাম আৰু একেবাৰে কাইলৈ লগ পাম বাই এটা ভাবিছো ইয়াতে নাম ভৰা ভাগ আছে তাতে আমি ধুনিয়াকে সাকি দি লওঁ এফালে ককা এজন আছে তেখেতে হে কৰি দিব আৰু একচুয়ালি নিত্য ধৰাই আজি দুটা বছৰ সম্পূৰ্ণ কৰিলে লাষ্ট ইয়াৰ আমি ধুনীয়াকে প্ৰগ্ৰেম কৰিছিলোঁ স্কুলৰ ল'ৰা ছোৱালীখিনিক লৈ আৰু এবাৰ ভাবিছোঁ যে এটা কম্পিটিশ্যনে কি অৰ্গেনাইজ কৰোঁ সেইকাৰণে কম্পিটিশ্যনটো পাতিছোঁ আৰু বাকী চাই থাকিব ব্লগটো আৰু এইভাগে হৈছে নামঘৰ আমি ইয়াতে ধুনীয়াকৈ সেৱা কৰি লওঁ তাত চাকি জ্বলালে হব আৰু কি কৰিলে দে এফালে চাই দিয়া বহুত বহুত দেরিকে আহিছে মোক বহুয়াই থৈ দিছে আপুনি কৃষ্টির পথারত সৃষ্টির প্রতিশ্রুতিলে খোঁজ দিয়া সাংস্কৃতিক রাজধানী যোরহাটর অন্য এখন অগ্রণী নৃত্য শিক্ষার প্রতিষ্ঠান নৃত্যধারার উদ্যোগত দ্বিবার্ষিক অধিবেশনের সঙ্গতি রাখি আয়োজন করা এই সত্রিয়া নৃত্য আর সৃষ্টিশীল নৃত্য প্রতিযোগিতার আজি শুভক্ষণত প্রেক্ষাগৃহর ভিতর সমবেত আমন্ত্রিত বিশিষ্ট অতিথি সকল সন্মানীয় বিচারকদ্বয় আর উপস্থিত কলাপ্রেমী রাইজ জয় জয়তে আপনার সকলকে জানাইছো নৃত্যধারা
আমার মাজত আছে জ্যোতিষ্মিতার ভগ্নী তথা তেও নিত্যাঙ্গনা জাগৃতি জাগৃতি প্রিয়পরা জাগৃতি গতিকে আপনার চিনে কই আর শেষত আপনার এটার জোরদার হাত চাপড়ে বিচারি এই নৃত্যধারা একাডেমির পরিচালন সঞ্চালিকা তথা বিশিষ্ট সত্রিয়া নৃত্যর বিশারক তথা কথক আর ভরতনাট্যমের বিশারক জ্যোতিষ্মিতা বরা আজি অনুষ্ঠানটি উদ্যোগিত হয়েছে গতিকে আর সমস্ত ঘরখনের আপনার এজনী আশীর্বাদের হাত চাপ বিচার ধন্যবাদ সকলকে আমি পুনর্বার সত্রিয়া আর সৃষ্টিকে নৃত্য প্রতিযোগিতা কণী আমি আনুষ্ঠানিকভাবে শুভারম্ভ করতে অনুরোধ জানাইছো বিশিষ্ট সমাজকর্মী ভবকান্ত ডাঙরিয়া সহযোগ আগবাব এয়া আমি অকান আইসকল এজোরকা অনুরোধ বিচার আমার মাজত নবপ্রজন্মের এজন বিশিষ্ট নৃত্য বিশারদ টিঙ্কু প্রিয়ম বরদলৈ তারপর আমি আপনার আগত পরিচয় করে দিয়ক বিচার সত্রিয়া নৃত্যরে জগৎ জিনার প্রয়াস করা তিতাবৰ কমলাবাৰী সত্রর বৰবায়ন উপাধি লাভ করা বিশিষ্ট সত্রিয়া সংস্কৃতির সাধক সত্রিয়া নৃত্যর বিশারদ আমার সকল শ্রদ্ধার পঙ্কজ শইকীয়া বৰবায়ন ডাঙরিয়া ইতিমধ্যে আমার মাজত এই উপস্থিত হয়েছে আমি তেখেতকো মঞ্চলে আদরি আনবলে আমার শ্রদ্ধার নবনীতা বৰা বাইদেউক আমি অনুরোধ জানাইছো এয়া শ্রদ্ধার পঙ্কজ শইকীয়া বৰবায়ন দুইগৰাকী কথক আর সত্রিয়া নৃত্যর ইতিমধ্যে ভারতের বিভিন্ন ঠাই ভৌগী প্রশংসা লাভ করবলে সক্ষম হওয়া বিশিষ্ট নৃত্যশিল্পীয়া পিঙ্কু প্রিয়ম বরদলৈ আমি এই আবাহতে এইগৰাকী নৃত্যশিল্পীক অকমান নৃত্যধার তরফের মরম আর সম্মান যাচিবলে প্রয়াস করছো এয়া বিশিষ্ট নৃত্যাঙ্গনা নৃত্যধার পরিচালন সঞ্চালিকা জ্যোতিষ্মিতায় আমার স্বাভিমান এখনই বিহুয়ান আর আমার নৃত্যধারার এখনই প্রতীক পদরে আমার বিশিষ্ট নৃত্য বিশারক পিঙ্কু প্রিয়ম বরদলৈ সম্ভাষণ যাচিবলে আগবাইছে এয়া দুই নৃত্যশিল্পীর মঞ্চত এক অপূর্ব মিলন এয়া পিঙ্কু প্রিয়ম বরদলৈ সম্ভাষণ যাচিছে বিশিষ্ট নৃত্যাঙ্গনা জ্যোতিষ্মিতা বরায় লগত এটা স্মারক প্রদান করেছে এইগারী বিশিষ্ট নৃত্যগুরু
তার পাছতে আমি সম্মান জানাব বিচাৰিম যে সত্ৰীয়া নৃত্যৰে জগত জিনাৰ প্ৰয়াস কৰা বিশিষ্ট বৰবায়ন কমলাবাৰী সত্ৰৰ এয়া পংকজ শইকীয়া ডাঙৰীয়া আমি তেখেতকো এই আপাহত আমাৰ স্বাভিমান এখনি বিহুৱানৰ সম্বৰ্ধন যাচিছে এয়া বিশিষ্ট নৃত্যাংগনা জ্যোতি সুবিধা বঢ়ায় লগতে এয়া নৃত্যাংগনাৰ এখনি বিশেষ অংগবস্ত্ৰ এয়া সম্বৰ্ধন যাচিছে লগতে এটা স্মাৰকৰে তেখেতক সম্বৰ্ধন প্ৰদান কৰা হৈছে গতিকে মই এখন ফটো লবলৈ অনুৰোধ জনাম দুইগৰাকী নৃত্যশিল্পীৰ মাজত জ্যোতিস্মিতা আহক এক মধুৰ মুহূৰ্ত আপোনালোকৰ আহক এক খুব ভাল লগা মুহূৰ্ত আৰু আমাৰ কেমেৰামেন ভাইটিটা খুব ধুনীয়াকৈ চাই হাঁহি আছে এখন ফটো ক্লিক কৰি দিবলৈ অনুৰোধ জনাইছোঁ মঞ্চত এক সুন্দৰ পৰিৱেশ নৱপ্ৰজন্মৰ তিনিওগৰাকী নৃত্যশিল্পী তিনিওগৰাকী কিন্তু নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলক সংস্কৃতিৰ সেন্দুৰীয়া পাতৰ সন্ধান দিবলৈ সক্ষম হৈছে গতিকে তিনিওগৰাকীৰ বাবে এজাউৰি অভিনন্দনৰ হাত চাপৰি আপোনালোকৰ পৰা আমি আৰু ইয়াত উপস্থিত সমূহ প্ৰতিযোগী সত্ৰীয়া নৃত্য প্ৰতিযোগিতা লগতে সৃষ্টিশীল নৃত্য প্ৰতিযোগিতাৰ সমূহ প্ৰতিযোগীক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ সুন্দৰকৈ মঞ্চত নৃত্য পৰিৱেশন কৰা আৰু মোৰ ভাতৃসমূহ পংকজ জ্যোতিস্মিতা বৰাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে আশা কৰোঁ আৰু প্ৰভু ভগৱন্তৰ ওচৰত প্ৰতিগৰাকীলৈ আমি প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোকেও সফলভাৱে আদৰ্শলৈ আজি জ্যোতিস্মিতা বৰাৰ আদৰ্শৰে সকলো অনুপ্ৰাণিত হৈ সকলোৱে এগৰাকী সুন্দৰ সুন্দৰ নৃত্যশিল্পী হওক প্ৰভু ভগৱন্তই সকলোকে আশীৰ্বাদ কৰক আৰু এনেদৰে আমাৰ যোৰহাটৰ যি কৃষ্টি সংস্কৃতি সদায় বিশ্ব দৰবাৰ প্ৰতিষ্ঠা হ'বলৈ সকলোৱে জ্যোতিস্মিতাক সকলোৱে আশীৰ্বাদ কৰিব এইখিনি যিহেতু আমাৰ সময় বন্ধৰ দিনটোতো নিজে নিজৰ সময় অতিবাহিত নকৰি তেওঁলোকক এখন সুন্দৰ মঞ্চ যোৱাটো বৰ্ষত এই দ্বিবাৰ্ষিক অধিৱেশনতে আচলতে তেওঁলোকক পৰিচয় কৰি দিব বিচাৰিছে যোৱাটো বৰ্ষত সত্ৰীয়া নৃত্যত সৰ্বোচ্চ নম্বৰ লাভ কৰিছে নৃত্যধাৰ একাডেমীৰ পৰা সৰ্বোচ্চ নম্বৰ লাভ কৰিছে তিনিগৰাকী ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে আপোনালোকৰ সন্মুখত আহি উপস্থিত হৈছে মই নামকেইটা তেওঁলোকৰ আগত কৈ দিছোঁ সৰ্বাধিক নম্বৰ লাভ কৰি সত্ৰীয়া নৃত্যৰ পৰীক্ষাত বিশেষভাৱে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিলে প্ৰণামী বৰা শিকিছিলে জ্যোতিস্মিতা বৰাই এখন মানপত্ৰ এটা ট্ৰফিৰে তেওঁক আশীৰ্বাদ জনাইছে তেওঁ আগুৱাই যাওক বহু দূৰ আগুৱাই যাওক সত্ৰীয়া নৃত্যৰ জগত জিনাৰ প্ৰয়াস কৰক তাৰপাছতে সত্ৰীয়া নৃত্যত সৰ্বোচ্চ নম্বৰ লাভ কৰিছিলে আজি আপোনালোকৰ সন্মুখতে দূৰ আশীৰ্বাদ ল'ব বিচাৰিছে এয়া অনিমেষ বৰা অনিমেষৰ বাবে এজাৰি আশীৰ্বাদৰ হাত চাপৰি এয়া অনিমেষ বৰাক মানপত্ৰখন প্ৰদান কৰিছে গুৰু জ্যোতিস্মিতা বৰাই এটা ট্ৰফি আৰু এটা মানপত্ৰ আমি অনিমেষৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ তেওঁ সত্ৰীয়া নৃত্যৰে জগত কিনক এয়া অনিমেষ তাৰপাছতে সত্ৰীয়া নৃত্য সৰ্বাধিক নম্বৰ লাভ কৰি সুখ্যাতিৰে উত্তীৰ্ণ হোৱা অন্যগৰাকী নৱপ্ৰজন্মৰ ছাত্ৰী হৈছে উপাসনা কোচ এয়া উপাসনা কোচকো এখন মানপত্ৰ আৰু এটা ট্ৰফিৰে সম্ভাষণ যাচিছে গুৰু জ্যোতিস্মিতা বৰাই এয়া জ্যোতিস্মিতা বৰাৰ পৰা তেওঁ আশীৰ্বাদ লৈছে আপোনালোকৰ সন্মুখত আমাৰ প্ৰণামী কোচ আগুৱাই যাওক
বহুদূর আগুয়াই যাও আর সত্রিয়া নৃত্য শুদ্ধ রূপত জগৎ সভালে লই যাও এই তিনিগী এখন সুন্দরকে ফটো হব লাগে গুরুর তিনিগী শিষ্যা আর নবপ্রজন্মর বাকি সকল পদাঙ্ক অনুকরণ করে আগুয়াই যাও আর সত্রিয়া নৃত্য শুদ্ধ আর পরিশীলিত রূপত অকল সত্রিয়াই নয় সকল নৃত্য সে কথকে হোক বা ভারতনাট্যমে বা সৃষ্টিশীলে হোক শুদ্ধ আর পরিশীলিত রূপত সুন্দরভাবে শিকি নবপ্রজন্মর এই সকল যুবক যুবতী জগৎ সভালে লই যাও এই শুভ জ্যোতিস্মিতা বহুত আসলে মুখৰ আগত আসলে কোৱা কথা নহয় যথেষ্ট তাই কষ্ট করে খুব একটা সুন্দর অনুষ্ঠান সচাকে আজি বহুত মানে
আৰু গৌৰৱ অনুভৱ কৈছে জৰহাটত আজি সত্ৰীয়া নৃত্য সঁচাকৈ হাইষ্ট মানে কম্পিটিটৰ মানে জয় কৰিছে এটা খুব বৰ্ণিল অনুষ্ঠান আৰু আপোনালোকে অসমকে ৰাইজৰ আমাৰ জ্যোতিষিনে আপোনালোকে আশীৰ্বাদ কৰক গৌৰ ছোৱালী শিক্ষাই দীক্ষাই নৃত্য সকলো ক্ষেত্ৰত আগবঢ়া আৰু তাই নৱপ্ৰজন্মৰ ৰশ্মি পক্ষ ধুনীয়াকে মানে হাতত হাত ধৰি লৈ গৈছে গতিকে তাইক আশীৰ্বাদ কৰক তাই আৰু আগুৱাই যাওক বহুত ভাল হৈছে থেংক ইউ ধন্যবাদ একদম সর্বশ্রেষ্ঠ সত্রীয়া নৃত্য প্রতিযোগিতার বহুখিনি প্রতিযোগী আজি অংশগ্রহণ করেছে আসলে যোরহাটে গৌরব করবলগিয়া কথা আসলে পুনের জ্যোতিষ্মিতালয় শুভেচ্ছা জ্ঞাপন করেছো খুব কষ্ট করে আর মানে কি সুন্দর অনুষ্ঠানটা আয়োজন করলে আমার আমন্ত্রণ জানালে পুনের ধন্যবাদ সচাকে খুব ভাল আসলে এই আমার খুব গৌরবর বিষয় জ্যোতিষ্মিতাই আসলে খুব নৃত্যৰ দ্বাৰা যোগেদি সুন্দৰ কাম কৰি আছে পঢ়া শুনাত অতিকে চোকা আৰু নৃত্যৰ ক্ষেত্ৰত অতিকে যেন দক্ষ তাই সত্ৰীয়া নৃত্যটো বিশাৰদ হয় লগতে ভাৰত নাট্যম আৰু কথকৰ বিশাৰদ গতিকে আজি ইমান ধুনীয়া এটা বৰ্ণিল অনুষ্ঠান কৰিছে লগতে ভাল লাগিছে ভাবি যে সুদূৰ তিনিচুকীয়া ডিগবৈ প্ৰায় প্ৰতিযোগী আহি সত্ৰীয়া নৃত্যত অংশগ্ৰহণ কৰিছে অসমবাসী ৰাইজৰ কাৰণে খুব ভাল খবৰ আমাৰ গুৰু দুজনাৰ যি অমূল্য অৱদান সত্ৰীয়া নৃত্য সেই সত্ৰীয়া নৃত্য নৱপ্ৰজন্মৰ মাজত যে ইমান ব্যাপকভাৱে চৰ্চা চলিছে প্ৰচাৰ যিহেতু ভাল কথা আৰু যুক্তি আমাৰ জ্যোতিষ্মিতাহঁত ইয়াৰ আচলতে বাটকটীয়া বুলি ক'ব লাগিব তেওঁ সুন্দৰ এখন প্লেটফৰ্ম আয়োজন কৰিছে গতিকে জ্যোতিষ্মিতা আগুৱাই যাওক বহুত দূৰ আগুৱাই যাওক তেওঁ নৱপ্ৰজন্মৰ এই সকল প্ৰতিভাধৰক হাতত হাত ধৰি আগুৱাই লৈ যাওক নৃত্যধাৰা জিন্দাবাদ তেওঁৰ এই যাত্ৰা অনিৰ্থ যাত্ৰা একদম ধন্যবাদ একদম অভিনন্দনৰ হাত চাবলৈ বিচাৰিলোঁ আপোনালোক সকলো ৰাইজৰ পৰা ধন্যবাদ আৰু এয়া পাহনে নৃত্যধাৰাসমূহ সদস্যৰ হৈ পিংকু প্ৰিয় বৰদলৈ অনাগত দিনত বা অনাগত নৃত্যযাত্ৰা অনুৰোধ
নমস্কাৰ ইতিমধ্যে আমাৰ সত্ৰীয়া নৃত্য প্ৰতিযোগিতাৰ ফলাফল বিচাৰকে ঘোষণা কৰিব এতিয়া মই তেখেতৰ ফলাফলসমূহ ঘোষণা কৰি ছাত্ৰ-ছাত্ৰীসকলক উদ্দেশ্যি দুআষাৰ ক'বৰ বাবে অনুৰোধ জনাইছোঁ আসলে যথেষ্ট আজি কষ্ট হৈছে ইমানখিনি ফলাফল উলিয়াবলৈ মৌ শাখাত যথেষ্ট ছাত্ৰ-ছাত্ৰী আজি অংশগ্ৰহণ কৰিছিলে নিম্ন শাখাতো যথেষ্ট প্ৰতিটো শাখাতে আচলতে যথেষ্ট প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰু সেয়েহে এনেধৰণৰ এখন প্ৰতিযোগিতা আমি সঁচাকৈ গৌৰৱ অনুভৱ কৰিছোঁ যে সত্ৰীয়া নৃত্যৰ বাবে সকলো ইমান সুন্দৰভাৱে আগ্ৰহী হৈয়ে ইমান সুন্দৰভাৱে সকলোৱে নৃত্য তাৰোপৰি ক'ব লাগিব সাজপাৰৰ কথা মই অথনিও কৈ গৈছোঁ আৰু এতিয়াও কৈছোঁ কি নাচত কি সাজপাৰ পৰিধান কৰিব লাগে আচলতে গুৰুৰ ওচৰত এই ইয়াৰ ওপৰত অকণমান অধ্যয়ন কৰে অকল গুৰুক সুধিলেও নহ'ব কিতাপখন ভালকৈ পঢ়িব লাগিব সত্ৰীয়া নাচত এই নাচসমূহ ক'ৰ পৰা আহিছে সত্ৰীয়া নাচসমূহ ক'ত সৃষ্টি গোপী নাচখন ক'ত সৃষ্টি ঘোষণা কৰি দিছোঁ আৰু যিসকল প্ৰতিযোগী ইয়াত উপস্থিত আছা তেওঁলোক এজন এজন নিম্ন শাখাৰ প্ৰথম সম্প্ৰীতি চুতীয়া দ্বিতীয় অন্বেষা কাছা তৃতীয় চিন্ময় কে বৰা